কিছুমান আশা পূৰণ নহ'লে মনটো বাধা দি ৰাখিব পৰাটো বৰ কঠিন কাম। তুমি মোক ডাউট কৰিছা, সেইবোৰ কৈ লাভ নাই। মই যি কৈছো এতিয়াই কৰা, নাও। এতিয়া মই ভিডিঅ' কল কৰিব নোৱাৰো। কিয়? এইবোৰ কথাত মন বেয়া কৰি মনটোক কষ্ট দিলে কেনেকৈ হ'ব কোৱাচোন। পেটত ভোক নথকাকৈ ভাত খালেওতো পেটটোৱে কষ্ট পাব, গতিকে মোক দিগদাৰ দি নাথাকিব। আপুনি খাই আহক।